So hey there, welcome to your own channel, The Kunal Bhuyan. So তোমালোকে যেনেকে মই কৈছিলো লাষ্ট ভিডিঅ'ত দেন মই লাহে লাহে এনেকুৱা কিছুমান ভিডিঅ' আনিম যোনবিলাকৰ থ্ৰুদি তোমালোকে স্কিলছ শিকিব পাৰিবা ঠিক আছে চ' এট লাষ্ট দিছ ইজ দ্য ভিডিঅ' মই বহুত দিনৰ পৰা ভিডিঅ' বনোৱা নাই কাৰণ কি এইটো মোৰ ৰেগুলাৰ জব নহয় ভিডিঅ' বনোৱাটো মোৰ বেলেগ কিছুমান কামো থাকে চ' সেইবিলাকত মই বেছি অকণ ফ'কাছ কৰিব লাগে পইচা পাতি ক্ষেত্ৰত ঠিক আছে চ' এইটো ভিডিঅ'টো মোৰ মানে ৰেগুলাৰ পাৰ্পাছ নহয় সেইকাৰণে মোৰ অকণমান মানে ডিলে হৈ যায় সপ্তাহত ধৰা এবাৰ আহি যায় কেতিয়াবা দুবাৰ আহি যায় ঠিক আছে কিন্তু আগতে যেতিয়া মই মানে বেলেগ কাম একো নাছিলে মোৰ তেতিয়া মানে ভিডিঅ' মোৰ তোমালোকে চেনেলটোত গৈ পেলাই চাবা কনচিষ্টেণ্টলি মই ভিডিঅ'বিলাক দি থাকোঁ ঠিক আছে চ' এতিয়া বৰ্তমান মানে চিটুৱেশ্যনবিলাক চেঞ্জ হৈ গৈছে সেইকাৰণে চ' একো নহয় লাষ্ট ভিডিঅ'ত মই যেনেকৈ কৈছিলোঁ ফ্ৰিলেন্সিঙৰ কথা ঠিক আছে ফ্ৰিলেন্সিং তোমালোকে মানে ধৰা ফাইবাৰ আছে আপৱৰ্ক আছে যোনবিলাক চাইট আছে ফ্ৰিলেন্সিঙৰ পপুলাৰ চাইটবিলাক সেইবিলাকত ফ্ৰিলেন্সিঙৰ ক্লাইণ্ট নিবিচাৰি পেলাই তোমালোকে কেনেকে মানে ধৰা কিছুমান তিনিটা চাৰিটা ৱে দিছিলোঁ মই তোমালোকক যিটো থ্ৰুদি তোমালোকে ফৰ চিয়'ৰ কাষ্টমাৰ্ছ পাই পেলাই সেইবিলাকৰ থ্ৰুদি মানে কাম কৰি পেলাই তোমালোকে পইচা পাতি ঘটিবলৈ পাৰা ঠিক আছে আৰু মই লগতে এইটো কৈছিলোঁ যে লাহে লাহে মই এনেকুৱা দুটা তিনিটামান স্কিলছ আনিম যোনবিলাকৰ থ্ৰুদি তোমালোকে যোনবিলাক স্কিলছ তোমালোকে শিকি পেলাই মাষ্টাৰ কৰি পেলাই মাহেকীয়া মূৰত মানে ধৰা তোমালোকে 50,000 পৰা 1 লাখ টকালৈকে ঘটিবলৈ পাৰা ঠিক আছে চ' এট লাষ্ট দিছ ইজ দ্য ভিডিঅ' ফৰ ইউ গাইজ চ' বেছি একো দেৰি নকৰাকে আমি আৰম্ভ কৰোঁ পটাপট আৰু ভিডিঅ'টো একদম লাষ্টলৈকে চাবা কাৰণ কি বহুত বেছি বেনিফিচিয়েল হ'বলৈ গৈ আছে ঠিক আছে চ' আমি ষ্টাৰ্ট কৰোঁ চ' যোনটো স্কিলক মই লৈ পেলাই আহিছোঁ তোমালোকক শিকাবলৈ দেট ইজ গ্ৰাফিক ডিজাইনিং না দেট ইজ গ্ৰাফিক ডিজাইনিং বহুতে চাগে নাম শুনিছা গ্ৰাফিক ডিজাইনিঙৰ কথা চ' গ্ৰাফিক ডিজাইনিঙৰ বস্তুটো মই তোমালোকক এতিয়া বুজাবলৈ যাম যে কেনেকে তোমালোকে ষ্টাৰ্ট কৰিব পাৰা বেচিকৰ পৰা ষ্টাৰ্ট কৰি পেলাই কেনেকে তোমালোকে ক্লাইণ্ট পাবলৈ পাৰা মইতো সেইটো শিকালোৱে আৰু বাকী কেনেকে কাম কৰিব পাৰা কেনেকে তোমালোকে ষ্টাৰ্টিং এটা দি পেলাই ধৰা মাহেকীয়া মূৰত ধৰা তোমালোকে 30-35 হাজাৰ টকা এটা বা ধৰা 50,000 টকা এটা মানে ঘটিবলৈ পাৰা ঠিক আছে চ' এতিয়া যোনে নাজানে গ্ৰাফিক ডিজাইনিং মানে হয় কি তেতিয়াহ'লে মই তেওঁলোকৰ কাৰণে কৈ দিওঁ যে গ্ৰাফিক ডিজাইনিং সেইটো বস্তু হয় যোনটো থাম্বনেইল তোমালোকে দেখিলা ঠিক আছে এটা থাম্বনেইল দেখি পেলাই তোমালোকে ভিডিঅ'টো ক্লিক কৰিছা গ্ৰাফিক ডিজাইনিং কৰি পেলাই ইমান টকা ঘটিবলৈ পাৰিব এইটো মোৰ ফটোখন চাইডত আছে চ' তলত তোমালোকৰ পইচাটো কিমান ক্ৰেডিট হৈছে সেইটো দেখা আছে চ' সেই গোটেই যে থাম্বনেইলটো যে বনাইছো সেইখন গ্ৰাফিক ডিজাইনিঙৰ ফলত বনাইছো গ্ৰাফিক ডিজাইনিং যদি তুমি পাৰা তেতিয়াহ'লে তেনেকুৱা টাইপত তুমি তোমালোকে মানে ধৰা থাম্বনেইল বনাবলৈ পাৰিবা এতিয়া চিধা কথা এইটোৱে যে বহুত মানে ক্ৰিয়েটাৰ আছে তেনেকুৱা বহুত মানে বিজনেছ অ'নাৰ আছে যোনে নিজৰ বিজনেছ চলাই নিজৰে ভিডিঅ' চিডিঅ'ছ বনাই তেওঁলোকৰ মানে টাইম নাই ক'বলৈ গ'লে তেনেকুৱা থাম্বনেইলছ বনাবলৈ তেওঁলোকৰ টাইম নাই এডিট কৰিবলৈ টাইম নাই ঠিক আছে চ' সেইটো কাম যদি তোমালোকে তেওঁলোকৰ বিহাবত যদি কৰি দিবলৈ পাৰা তেতিয়াহ'লে অবভিয়াছলি ইউ উইল গেট পেড ফৰ দেট তেওঁলোকে তোমাক এটা মানে ধৰা টকা পইচা কিবা কিবা এটা দিব মানে তোমালোকে ফিক্স কৰি ল'বলৈ পাৰা সেইটো নিজৰ মতে আৰু সেইটো কাম যদি তোমালোকে তেওঁলোকৰ কাৰণে কৰি দিয়া তেওঁলোকৰ হেল্প হ'ব অবভিয়াছলি এণ্ড তেওঁলোকে তোমাক কিবা এটা মানে এমাউণ্ট এটা পে' কৰিব অবভিয়াছলি ঠিক আছে চ' সেইটো হয় চিম্পল ভাষাত গ্ৰাফিক ডিজাইনিং এতিয়া গ্ৰাফিক ডিজাইনিং ক'বলৈ গ'লে ইউটিউব থাম্বনেইল বনাবলৈ পাৰা ৰিল কভাৰ বনাবলৈ পাৰা তোমালোকে ইনষ্টাগ্ৰাম পষ্ট বনাবলৈ পাৰা কাৰোবাৰ ইনষ্টাগ্ৰাম এটা কাৰণে ছ'চিয়েল মিডিয়াত তোমালোকে কণ্টেণ্ট ডিজাইন কৰিব পাৰা কণ্টেণ্ট ডিজাইন কৰিবলৈ তোমালোকে মানে কণ্টেণ্ট তাত দিবলৈ পাৰা ঠিক আছে চ' সেইবিলাক মানে ভেৰিয়াছ অপশ্যন আছে যোনটো ধৰা গ্ৰাফিক ডিজাইনিঙৰ লগত মানে ৰিলেটেড আছে তোমালোকে 3D টেকন'লজি মানে ধৰা তেনেকে ইউজ কৰি পেলাই তোমালোকে ধৰা এডবি ফটোশ্বপ ইউজ কৰি পেলাই তেনেকুৱা ডাঙৰ ডাঙৰ ইউটিউব চেনেলৰ কাৰণে থাম্বনেইল বনাবলৈ পাৰা তেওঁলোকে বেছিকে পইচা দিব তোমালোকক চ' সেইবিলাক মানে বহুত কেটেগৰী আছে যোনটো ফালৰ পৰা তোমালোকে গ্ৰাফিক ডিজাইনিং কৰিবলৈ পাৰা ঠিক আছে এতিয়া যদি আমি গ্ৰাফিক ডিজাইনিঙৰ স্কোপটো কথা চাবলৈ যাওঁ যে গ্ৰাফিক ডিজাইনিঙৰ স্কোপটো কি আছে ইণ্ডিয়াৰ ভিতৰতে তেতিয়াহ'লে মই ইয়াত ওলাই পেলাই থৈ দিছোঁ তোমালোকে চাবলৈ পাৰা in the future, graphic designer will continue to be in demand as a result of the rise of 3D technologies. As more businesses move online, the demand for graphic design is increasing. The future of this profession will be more varied than ever, and it will be a great time to start in the field. ঠিক আছে ইন দিছ ফিল্ড ঠিক আছে চ' বহুত বেছি পটেঞ্চিয়েল আছে এই ফিল্ডটোৰ ভিতৰত ইণ্ডিয়াৰ ভিতৰতে ক'বলৈ গ'লে বহুত বেছি পটেঞ্চিয়েল আছে গ্ৰাফিক ডিজাইনিং এটা বহুত ডাঙৰ স্কিল হয় সেইটো শিকি পেলাই যদি তোমালোকে জব কৰিবলৈ বিচাৰা তোমালোকে জবো কৰিবলৈ পাৰা সেইটো শিকি পেলাই যদি তোমালোকে নিজৰ এটা বিজনেছ ছেটআপ কৰিবলৈ পাৰা এটা অৰ্গেনাইজেশ্যন ছেটআপ কৰিবলৈ বিচাৰা তেতিয়াহ'লে তোমালোকে সেইটো ৰাস্তাটো যাবলৈ পাৰা ঠিক আছে এতিয়া মই তোমালোকক দেখাই দিওঁ ফাইবাৰ ইউজ কৰিবলৈ ফাইবাৰ গ'লে মই তোমালোকক দেখাই দিওঁ যে কেনভা থ্ৰু মানে কি ধৰা যোনটো মানে গ্ৰাফিক ডিজাইনিং আছে গ্ৰাফিক ডিজাইনিঙৰ থ্ৰুদি মানুহে কিমান পইচা ঘটি আছে এটা যদি মই তোমালোকৰ গ্ৰাফিক ডিজাইনিং ইউজ কৰিলে বেছিক যদি ৱেবছাইট এটা নাম কওঁ দেট ইজ কেনভা ঠিক আছে কেনভা এতিয়া মই তোমালোকক দেখাম এইটো ওপৰত তোমালোক দেখা পাই আছে হোম কেনভা এনেকৈ ওলাই আছে চ' সেইটো ওপৰত মই যাম কেনেকৈ কি ক'ত কৰিবলৈ লাগে চ' কেনভা এটা গ্ৰাফিক ডিজাইনিং ৱেবছাইট হয় ক'বলৈ গ'লে ফোনত আমাৰ এপো আছে ঠিক আছে চ' গ্ৰাফিক ডিজাইনিং এটা ৱেবছাইট হয় এটা এপ হয় যোনটো থ্ৰুদি তোমালোকে গ্ৰাফিক ডিজাইনিং ষ্টাৰ্ট কৰিব পাৰা ইউটিউবত থাম্বনেইল বনোৱা তোমালোকে ইউজ কৰিবলৈ পাৰা মানে কি ধৰা ষ্টাৰ্ট কৰিবলৈ পাৰা বা ধৰা ইনষ্টাগ্ৰামৰ কণ্টেণ্টৰ কাৰণে তোমালোকে সেইটো ইউজ কৰিবলৈ পাৰা তোমালোকে ধৰা বিভিন্ন প্ৰকাৰৰ মানে এটা মানে বহুত ইউজ টু মানে ৱেবছাইট এটা হয় যোনটো তোমালোকে মানে ইউজ কৰিবলৈ পাৰা গ্ৰাফিক ডিজাইনিঙৰ জাৰ্নিটো ষ্টাৰ্ট কৰিলে তোমালোক যে এটা বিগিনাৰ হয় এটা ফ্ৰেছি হয় গ্ৰাফিক ডিজাইনিঙৰ বিষয়ে যদি বেছি একো নাজানা তাত ৰেডি টু টেমপ্লেটছ থাকে যোনবিলাক তোমালোকে ইউজ কৰি পেলাই নিজৰ ধৰা ফটোখন বেলেগ ফটোখন অঁতাই পেলাই তোমালোকে নিজৰ ফটোখন দি দিবলৈ পাৰা বেলেগ টেক্সটো অঁতাই পেলাই তোমালোকে বেলেগত নিজৰ টেক্সটো দি দিবলৈ পাৰা চ' সেইবিলাক মানে তোমালোকে ষ্টাৰ্ট কৰিবলৈ পাৰা তেনেকে আৰু যেনেকে শিকি গৈ থাকিবা তোমালোকে তেনেকে এডভান্স মানে ৱেবছাইটত যাবলৈ পাৰা ঠিক আছে চ' এতিয়া যদি মই তোমালোকক দেখাবলৈ যাওঁ যে কেনভা ইউজ কৰি পেলাই মানুহে কিমান পইচা ঘটি আছে এতিয়া চ' তোমালোকক মই ফাইবাৰত লৈ আহিলোঁ ফাইবাৰ তোমালোকে চাবলৈ পাৰা কেনভা ডিজাইন যদি এনেকে মাৰি দিয়া তেতিয়া মানুহে ইয়াত মানে কিমান
কিমান টকা পইচা লৈ আছে কেনভাত ডিজাইন কৰিবলৈ, অকল কেনভা ডিজাইনিং কৰিবলৈ কিমান পইচা লৈ আছে। চ' 1300 টকা লৈ আছে ইয়াত। আই উইল বি ইউৰ কেনভা প্ৰ' এক্সপাৰ্ট এণ্ড ডিজাইন আমেজিং টেমপ্লেটছ বনাই দিব। সেইটো কাৰণে ধৰা 800 টকা 900 টকা তেনেকে লৈ ল'ব। আই উইল ক্ৰিয়েট কোৱালিটি আই কেচিং এণ্ড ব্ৰেণ্ডেড ডিজাইনছ ইন কেনভা, ঠিক আছে। তেওঁলোকৰ কাৰণে ডিজাইন বনাই দিব, 3000 টকা তাত লৈ ল'ব, ঠিক আছে। আৰু এইটো নহয়, ইয়াৰ ভিতৰত যদি মই ক্লিক কৰি দিওঁ, তোমালোকে তলত এটা বস্তু দেখাম মই, ঠিক আছে, যে মানুহে কোনটো লেভেললৈকে ইয়াত পইচা ঘটি আছে, কোনটো লেভেললৈকে, ঠিক আছে। চ' ইয়াত তোমালোকে চাবলৈ পাৰা, আই উইল ডিজাইন এন এডিটেবল ৱৰ্কবুক লেআউট টেমপ্লেট ইউজিং কেনভা। এখন মানে ধৰা ৱৰ্কবুক এখন বনাই দিব, যোনখন এডিট কৰিবলৈ পাৰোঁ আমি, আৰু সেইটো কাৰণে মানুহজনে মানে 25,000 টকা ল'ব, 25,000-26,000 টকা ল'ব, ঠিক আছে। এট ওৱান গো। ইয়াত যদি মই তোমালোকক ক্লিক কৰি পেলাই দেখাই দিওঁ বস্তুটো, ইয়াত যদি মই ক্লিক কৰি দিওঁ তোমালোকৰ ধৰা প্লেন কিছুমান থাকে, যোনবিলাক প্লেনৰ থ্ৰুদি মানে ধৰা তোমালোকে মানে ধৰা আৰু বেছি চাৰ্জ কৰিবলৈ পাৰা, ঠিক আছে। চ' ইয়াত তোমালোকে চাবলৈ পাৰা বেছিক থাকে, ষ্টেণ্ডাৰ্ড থাকে, প্ৰিমিয়াম থাকে, ঠিক আছে। প্ৰিমিয়ামত ক'বলৈ গ'লে 50,000 টকা। মই যিটো মানে ধৰা থাম্বনেইলত দিছোঁ সেইটো এটা ক্লিক বেট নহয়, সঁচাকৈ মানে 50,000 টকা মানুহে ঘটি আছে, ঠিক আছে। ইয়াত কি কৰি দিব, আপ টু 30 ইণ্টেৰিয়ৰ পেজেছ তেনেকে ডিজাইন কৰি দিব, ইনক্লুড চ'ৰ্চ ফাইল, ক্লিকেবল টেবল অফ কণ্টেণ্টছ, এই 3টা বস্তু দিব ইয়াত 10 ডেলিভাৰী ডেজত। ক'বলৈ গ'লে 50,000 টকা মানে জেগাত ল'ব, ঠিক আছে। ইয়াত ষ্টেণ্ডাৰ্ডটো কৰিবলৈ পাৰে, ষ্টেণ্ডাৰ্ডটো ধৰা 15খন পেজ তাত কমাই দিলে, ঠিক আছে। ইয়াত বেছিক অৰ্জনিং কথা কওঁ, তাত আৰু 5খন পেজ কমাই দিলে 10খন পেজ দিব, ইয়াত 25,000 টকা ল'ব, ঠিক আছে। চ' ইয়াত নিজৰ মতে মানে মানুহে পইচা লৈ আছে যোনবিলাকৰ থ্ৰুদি ডিজাইন কৰিবলৈ। আৰু এটা কথা মই কৈ দিওঁ, ইয়াত 10 ডেলিভাৰী ডেজ লেখা আছে, মানে 10 দিনত ডেলিভাৰ কৰিব। কিন্তু কেনভা এনেকুৱা এটা মানে ইজি ইউজ টু এপ হয় নহয়, ইজি ইউজ টু ৱেবছাইট হয়। তোমালোকে যদি ভালকে ইউজ কৰিবলৈ পাৰি গ'লা নহয়, তোমালোকে 2-3 ঘণ্টাতে এই বস্তুবিলাক কৰি দিবলৈ পাৰিবা। 2-3 ঘণ্টাতে কৰি পেলাই তোমালোকে বেলেগ কাম কৰি পেলাই মানে ধৰা সেইটো থ্ৰুদিও পইচা ঘটিবলৈ পাৰে, এইটো থ্ৰুদিও পইচা ঘটিবলৈ পাৰে। নিজৰ মানে ধৰা ব্ৰেইনটো তাত ইউজ কৰিবলৈ লাগিব, ঠিক আছে, কেনেকে কি ক'ত কয়। এতিয়া মই পটাপট তোমালোকে কেপাচিটিটো গম পাই গ'লা যে গ্ৰথটো কিমান চান্সেছ আছে, কিমান পটেনচিয়েল আছে এই স্কিলটো যদি তোমালোকে এবাৰ শিকি লোৱা। আৰু মানুহে কিমান মানে ধৰা আৰ্ণ কৰি আছে মাহেকীয়া বেচিছত। ক'বলৈ গ'লে এই মানুহজনে যদি ধৰা 2-3টা দিলেও যদি পাই যায়, 2-3টা দিলেও যদি পাই যায়, ক'বলৈ গ'লে বেছিক ষ্টেণ্ডাৰ্ড প্ৰিমিয়াম যদি এভাৰেজ মিলাই পেলাই যদি ডিল এটা পাই যায়, তেতিয়াহ'লেও মানে 1 লাখ টকা ওপৰত মানে ঘটি আছে, ঠিক আছে। আৰু তাৰ ওপৰত যদি তোমালোকে US ক্লায়েণ্টছ পাই যোৱা, US ক্লায়েণ্ট যোন মানে বাহিৰত বহি আছে, তেওঁলোকৰ কাৰণে যদি তোমালোকে কাম কৰি দিয়া, তেতিয়াহ'লেতো ডলাৰ্ছত, আৰু ডলাৰ্ছ কিমান বেছি মানে ৰাইজ হৈ আছে এইটো সময়ত, 82 নে 81 নে 82 হৈ আছে বৰ্তমান $1, ঠিক আছে। চ' তাত মানে ধৰা বহুত চান্সেছ হৈ যায় তোমালোকৰ বেছি এটা মানে কেপাচিটি মানে আৰ্ণ কৰা মানে পটেনচিয়েলটো তোমালোকৰ তাত বাঢ়ি যায়, ঠিক আছে। চ' এতিয়া কেনভা মই তোমালোকক দেখাই দিওঁ কেনভা আচলতে হয় কি। কেনভা বহুত এটা ইউজ টু এটা এপ্লিকেশ্যন হয়, ইউজ টু এটা ৱেবছাইট হয়, যোনটো মানে ধৰা মই বহুত সময়ৰ পৰা ইউজ কৰি আছোঁ, যেতিয়াৰ পৰা মই ভিডিঅ' বনাবলৈ লৈছোঁ। মোৰ যিমান থাম্বনেইল তোমালোকে দেখা পাই আছা, আনকি এইখন থাম্বনেইল, ঠিক আছে, মই তোমালোকক দেখাই দিওঁ, এইখন থাম্বনেইল যোনখন এই ভিডিঅ'টোৰ মানে থাম্বনেইলখন, সেইখনো মই আজি ডিজাইন কৰিছোঁ, ঠিক আছে। আজি মই ইয়াত মানে ডিজাইন কৰিছোঁ। আৰু মই তোমালোকক যদি সঁচা কথা ক'বলৈ যাওঁ, তেতিয়াহ'লে মই ফোনত ডিজাইন কৰাতছে মানে ধৰা লেপটপত ডিজাইন কৰাতকৈ বেছি মানে ফোনত ডিজাইন কৰি বেছি ভাল পাওঁ, ঠিক আছে। তোমালোকে এখন চাবলৈ পাৰা, মানে ধৰা ভাল লাগে বস্তুটো, ঠিক আছে। ভাল লগাকে মানে বনাবলৈ গ'লে এইবিলাক যেনেকে মই এতিয়া এই বস্তুটো দিছোঁ, ঠিক আছে। টকা পইচা তেনেকে দিছোঁ, দেখা পাইছা। টকা পইচাটো মই ইয়াৰ পৰা মানে ধৰা অঁতৰাবলৈ পাৰোঁ, অকণকে অঁতৰাবলৈ পাৰোঁ, ঠিক আছে। অকণকে অঁতৰাবলৈ পাৰোঁ মানে মইতো অঁতৰাই পেলাবলৈ পাৰোঁ, ঠিক আছে। চ' এই বস্তুখিনি মই নিজে শিকিছোঁ, ঠিক আছে। কেনেকে দিবলৈ পাৰে মানে এইটো এতিয়া মই নিদিবলৈও পাৰিলোহেঁতেন, আৰু মানে লুকটো বেলেগ হৈ গ'ল হয়, ঠিক আছে। চ' সেইবিলাক মানে নিজে ভাবিব লাগিব। এতিয়া মই তোমালোকক বস্তু এটা দেখাই দিওঁ ইয়াত। ইয়াত মানে ধৰা ৰেডি টু ইউজ মানে টেমপ্লেটছ কিছুমান আছে, ৰেডি টু ইউজ মানে টেমপ্লেটছ কিছুমান আছে। তাত যদি মই তোমালোকক যদি দেখাই দিওঁ ওপৰত গৈ পেলাই, তোমালোকে চাবলৈ পাৰা হোৱাইট বৰ্ড আছে, প্ৰেজেণ্টেশ্যন বনাবলৈ পাৰা, ছ'চিয়েল মিডিয়াৰ কাৰণে বনাবলৈ পাৰা, ভিডিঅ' তোমালোকে এডিট কৰিবলৈ পাৰা, ইয়াত ৱেবছাইটৰো ডিজাইন কৰিবলৈ পাৰা, ঠিক আছে। ইয়াত যদি ধৰা ফৰ এক্সাম্পল মই মাৰি দিলোঁ ইউটিউব থাম্বনেইল বুলি মাৰি দিলোঁ মই ইয়াত, ঠিক আছে। ইউটিউব থাম্বনেইল বুলি যেতিয়া মাৰি দিম, ইয়াত মানে বহুত কেইখন মানে ধৰা ৰেডি টু ইউজ টেমপ্লেটছ, এইবিলাক দেখা পাই আছানে? ৰেডি টু ইউজ টেমপ্লেটছ মানে এইবিলাকৰ পৰা যিকোনো এখন তোমালোকে উঠাই ল'বলৈ পাৰা, যিকোনো এখন উঠাই ল'বলৈ পাৰা। বেলেগ ফটোখনৰ জেগাত তোমাৰ নিজৰ ফটো দি দিবলৈ পাৰা। আৰু ধৰা টেক্সট যিখিনি আছে সেইখিনি জেগাত মানে তোমালোকে ধৰা বেলেগ এটা মানে টেক্সট দি দিবলৈ পাৰা। ইয়াত যদি মই তোমালোকক দেখাই দিওঁ, এইখন থাম্বনেইল যদি মই ইউজ কৰোঁ, তেতিয়াহ'লে তোমালোকে চাবলৈ পাৰা, মই এই ফটোখন যোনখন আছে, এই ফটোখন মই ইয়াৰ পৰা আঁতৰাই দিবলৈ পাৰোঁ। জেগাতে এনেকৈ যদি ধৰা ডিলিট কৰি দিলোঁ, এইখন ফটো যদি মই ধৰা এনেকৈ ইয়াত দি পেলাই এনেকৈ ডিলিট কৰি দিলোঁ, মোৰ নিজৰ ফটোখন যদি মই দিবলৈ বিচাৰোঁ ইয়াত, তেতিয়াহ'লে মই ধুনীয়াকৈ খালি কি কৰিবলৈ লাগিব, মই ইয়াত আপলোড কৰিবলৈ লাগিব। আপলোড কৰাৰ পিছতে মানে তোমালোকে চাবলৈ পাৰা, ইয়াত ছাইডৰ ফালে গোটেই এলিমেণ্টছ আছে। এলিমেণ্টছত তোমালোকে ধৰা কিবা এটা যদি ধৰা এনেকৈ টিক মাৰ্ক এটা দিবলৈ বিচাৰা, তেতিয়া টিক মাৰ্কটো তোমালোকে ইয়াত আনি পেলাই এনেকৈ হেৰি কৰি দিবলৈ পাৰা, ঠিক আছে। তোমালোকে যদি ধৰা ইয়াত কিবা ধৰা আপলোড কৰিবলৈ বিচাৰা, যেনেকৈ মই ফটোখনৰ কথা ক'লোঁ, ফটোখন তোমালোকে ফাইলৰ পৰা তেনেকৈ আপলোড ফাইল কৰি দিবলৈ পাৰা। নহ'লে ইয়াত যদি থাকে তোমালোকৰ এনেকৈ ধৰি পেলাই মানে তোমালোকে বস্তুটো মিলাই দিবলৈ পাৰা ইয়াত,
ঠিক আছে? চ' সেইটো তোমালোকৰ ওপৰত কথা, তোমালোকে কেনেকে মানে দিবলৈ বিচাৰা, কিমান মানে ধৰা মাথাটো ঢুকি পায়, আৰু যেতিয়া বস্তুটো কৰি থাকিবা তোমালোকে, তেতিয়া লাহে লাহে মানে ইউজ টু হৈ যাবা, আৰু কৰিবলৈ মানে ইজি হৈ যাব তোমালোকৰ বস্তুবিলাক, ঠিক আছে? ইয়াত যদি মই ধৰা মই নিজৰ কিবা এটা মানে লিখিবলৈ বিচাৰোঁ, সেইটো মই কাটি পেলাই ধৰা নিজৰ নামটো ইয়াত লিখি দিবলৈ বিচাৰোঁ, ঠিক আছে? ত' তোমালোকে চাবলৈ পাৰা মই কিমান ইজিলি মানে বস্তুবিলাক কৰিবলৈ পাৰোঁ মই, ঠিক আছে? চ' এইটোও যদি নকৰি পেলাই মই বেছিভাগ মানে ধৰা ৰেডি টু ইউজ টেমপ্লেট ইউজ নকৰোঁ, মই নিজৰ কিবা এটা মানে একদম খালী ইমেজ এটা লৈ লওঁ, খালী মানে থাম্বনেইল এখন লৈ লওঁ, তাৰ ওপৰত মানে মই নিজৰ ডিজাইনটো মানে নিজে কৰোঁ, ঠিক আছে? চ' ইয়াত টেক্সট তোমালোকে দি দিবলৈ পাৰা, টেক্সট তোমালোকে যেনেকে বিচাৰা তেনেকে দিবলৈ পাৰা, বিভিন্ন প্ৰকাৰ মানে টেক্সট আছে ইয়াত। তাৰপিছত মানে লগো চগো আছে ইয়াত, যিমান মানে লগো চগো দিবলৈ পাৰা, তোমালোকে এপছবিলাক মানে ইয়াৰ লগত কানেক্ট কৰি দিবলৈ পাৰা, সেইবিলাকৰ থ্ৰু দি মানে তোমালোকে বস্তুবিলাক মানে কৰিবলৈ পাৰা, ঠিক আছে? চ' বহুত টাইপৰ মানে আছে বস্তুবিলাক, তোমালোকে খালি নিজৰ মতে চাবলৈ লাগে কেনেকে কি ক'ত কৰিবলৈ লাগে। চ' ইয়াত বহুত বেছি মানে ধৰা হেৰি হয়, বহুত বেছি মানে ইউজাৰ ফ্ৰেণ্ডলি মানে এপ্লিকেশ্যন এটা হয়, ৱেবছাইট এটা হয়। চ' তোমালোকে ইউজ কৰিবলৈ পাৰা, নিজৰ গ্ৰাফিক ডিজাইনিঙৰ জাৰ্নিটো ষ্টাৰ্ট কৰিবলৈ পাৰা। আৰু ধৰা যেনেকে মানুহবিলাকে তোমালোকে ইয়াত ঘটি থকা দেখা পাই আছা, তেনেকে মানে ধৰা তোমালোকে ঘটিবলৈ পাৰা। একদম মানে ধৰা ইজি হয়, তোমালোকে ষ্টাৰ্ট কৰিবলৈ পাৰা। কিবা যদি তোমালোকে দিগদাৰী পোৱা, তেতিয়াহ'লে মোক অবভিয়াছলি কণ্টেক্ট কৰিবলৈ পাৰা, কমেণ্ট ছেকশ্যনত তোমালোকে জনাবলৈ পাৰা, এণ্ড মই অবভিয়াছলি তোমালোকক হেল্প কৰিম, ঠিক আছে? চ' এইটো আছিল সৰু এটা ভিডিঅ' তোমালোকক জনালোঁ গ্ৰাফিক ডিজাইনিঙৰ কথা, আৰু লাহে লাহে বহুত কিছুমান ভিডিঅ' আহিবলৈ গৈ আছে। চ' চেনেলটো ছাবস্ক্ৰাইব কৰি পেলাই ৰাখা, নিজৰ লগৰ লগত শ্বেয়াৰ কৰা, যাতে তেওঁলোকেও একদম বেনিফিট পাওঁ এইবিলাক ভিডিঅ'ৰ পৰা, টকা পইচা যাতে তেওঁলোকে ঘটিবলৈ পাৰক, তোমালোকে ঘটিবলৈ পাৰা, আৰু চবে মিলি পেলাই যাতে একেলগে আমি গ্ৰ' কৰিবলৈ পাৰোঁ। চ' সেইকাৰণে ভিডিঅ'বিলাক শ্বেয়াৰ কৰি থাকা, এণ্ড বাকী শ্ব' লাভ এণ্ড ছাপোৰ্ট, এণ্ড লেটছ গ্ৰ' awesomely.